বোকাজানত কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান চিল কৰিলে প্ৰশাসনে। কাৰ্বি আংলং টেক্সাছন ডিপাৰ্টমেণ্ট আৰু বোকাজান মহকুমা প্ৰশাসনে শুকানজানৰ কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান আজি চিল কৰে। ঘটনাৰ বিৱৰণী অনুসৰি যোৱাকালি বোকাজানৰ শুকানজানত একাংশ উত্তেজিত ব্যৱসায়ী আৰু কাৰ্বি আংলং টেক্সাছন ডিপাৰ্টমেণ্টৰ বিষয়াৰ সৈতে যি অনাকাংক্ষিত ঘটনা সংঘটিত হৈছিল, উক্ত ঘটনা সমগ্ৰ কাৰ্বি আংলঙতে যোৱাকালি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ঘটনাক কেন্দ্ৰ কৰি কাৰ্বি আংলঙৰ বিভিন্ন দল সংগঠনে সংবাদ মেলযোগে এই কাৰ্যত জড়িতসকলক আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছিল। অৱশেষত আজি কাৰ্বি আংলঙৰ ডিফুৰ পৰা অহা টেক্সাছন ডিপাৰ্টমেণ্টৰ বিষয়াৰ দল বোকাজানত উপস্থিত হৈ বোকাজানত মহকুমা প্ৰশাসন আৰু আৰক্ষীৰ উপস্থিতিত শুকানজানৰ কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠানক চিল কৰি দিয়ে। আজি আপোনালোকক প্ৰথমে মোৰ আমাৰ ফালৰ পৰা নমস্কাৰ জনালোঁ। ইন কণ্টিনিউচন উইথ য়েষ্টাৰডে ইনচিডেণ্ট, আমি গোটেই ৰুল মতে আমি আহি যিটো কালপ্ৰিট যোৱাকালি যিটো আমাৰ কাউঞ্চিলৰ অফিচাৰসকলক যিটো হাত দিছে বেয়াকৈ মাৰিলে, গতিকে সেইটো হ'ব নালাগিছিলে। আমি দুখিত, আমি খুব দুখ পাইছোঁ, কাৰণ তেওঁলোকৰ গভৰ্ণমেণ্ট অফিচাৰ, তেওঁলোকৰ গভৰ্ণমেণ্ট অফিচাৰ তেওঁলোকে ইচ্ছাত অহা নাই। তেওঁলোকে আমাৰ কাৰ্বি আংলং অটোনমাছৰ অথৰিটি অৰ্ডাৰ লৈ তেওঁলোকে আহিলে। সেইটো আপোনালোকে জানে যে আমাৰ এই ট্ৰেডিং লাইচেঞ্চ ছিষ্টেম, সেইটো এটা আমাৰ এটা টেক্স, সেই আমি জি এছ টি আমি দিওঁ, গতিকে টেক্সটো কম্পালচৰি বাৰু টেক্সটোতো চবেই দিব লাগিব। মই আকৌ আজি পুনৰ কম, আমি গভৰ্ণমেণ্ট অফিচাৰ হৈও আমি নিজে প্ৰফেচনেল টেক্স হিচাপে দিওঁ, সেইটো গভৰ্ণমেণ্ট টেক্স, সেইটো গভৰ্ণমেণ্টৰ যাব। গতিকে গভৰ্ণমেণ্টে ইমানখিনি যে চাৰ্জ নকৰে যে লাভ দিব লাগে কোটি কোটি পইচা দিব, সেইটো চাৰ্জ নকৰে, কিবাটো মিনিমাম কিবা টেক্সটো আপোনালোকে চবেই দিছে টেক্সটো, টেক্স কি বস্তু আমি চবেই জানো, টেক্স কি বস্তু, ক'ত দিয়া হয়, কেনেকৈ দিয়া হয়, ক'ত দিয়া হয়। গতিকে কিন্তু যোৱাকালি আহি আমি সেই ঘটনা ঘটি আমি খুব বেয়া লাগিলে আৰু দুখো পাইছোঁ যে তেনেকৈ হ'ব নালাগিছিলে, কাৰণ আমাৰ কাৰ্বি আংলং জুৰিডিকশ্যন ভিতৰত সেইবিলাক কৰা হৈ গৈছে। আমি বিয়ণ্ড জুৰিডিকশ্যনটো কাৰ্বি আংলং কৰা নাই, আমাৰ চোতালত, আমাৰ চোতালত যিমানখিনি আমাৰ বিজনেছসকলৰ ককাই ভাইসকলক, সেইটো আমি এৱাৰনেছ আনিব বিচাৰিছোঁ যে আপোনালোকে যদি হয় যদি বিজনেছ কৰিছে তেতিয়া ট্ৰেডিং লাইচেঞ্চটো কম্পালচৰি, সেইটো ৰুৰেল কাউন্সিল ৰুলত আছে, এইটো যে টেক্সটো দিব লাগিব, ট্ৰেডিং লাইচেঞ্চ বনাব লাগিব, প্ৰভিজনেল টেক্সটো দিব লাগিব। ছাৰ, তাৰ মাজতো এটা অভিযোগ উত্থাপন হৈ আছে, কিছুৱে অভিযোগ কৰিছে যে ট্ৰেডিং লাইচেঞ্চ যিহেতু ৰিনিউ কৰাৰ কথা আছে, তো ৰিনিউ কৰিবলৈ আপোনালোকৰ অফিচত বহুত আগতে দিয়া হৈছে, অথচ বহুত দিন হেমাহিৰ কাৰণে তেনেকৈ পৰি আছে, প্ৰায় ছমাহ এবছৰ ধৰি, কিন্তু এই ট্ৰেডিং লাইচেঞ্চ ৰিনিউৱেল কৰাৰ ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। সেইটো লৈ মই জানাৰ পৰা সেইটো অলপ মেন পাৱাৰ কম হোৱাৰ কাৰণে, গতিকে আমাৰ মেন পাৱাৰ কম সঁচাকৈ হয়, আমাৰ মেন পাৱাৰ কম আছে, গতিকে অকণমান মানে লেট হোৱা হৈ গৈছোঁ, আমি সেইটো মই মানে স্বীকাৰ কৰিছোঁ, অকণমান মেন পাৱাৰ কম হোৱাৰ কাৰণে সেই বস্তুবিলাক হৈছে। বহু ব্যৱসায়ীয়ে এটা অভিযোগ উঠাইছে যে ডিফুলে যদি ট্ৰেডিং লাইচেঞ্চৰ কাৰণে অনুজ্ঞাপত্ৰ ল'বলৈ যেতিয়া যায় তেওঁলোকে বহু হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হয়, এই ক্ষেত্ৰত আপুনি কি ক'ব? তেনেকুৱাটো শুনা নাই, কিমান সঁচা মিছা এইটো পাছত এইটো কিবা হ'ব, গতিকে ইমানখিনি মই কমেণ্ট নিদিওঁ, কিন্তু মই মোৰ জানাত তেনেকুৱাটো হোৱা নাই, কাৰণ আমি নিজে দেখিছোঁ এইটো নিশ্চয় যদি কিবা। বোকাজানৰ পৰা ৰাহুল শ্যামৰ প্ৰতিবেদন, এনিটাইম 24।